Hey guys, good evening. Bhutano kisu nazara apnalok dekhabo chesta korim. To guys, video tu hekoloke sai rakok. Dar. Aha, naso. Nanase ga, che. Hello. Super view re. Sapat bagan guys. Hukai goise ekdom nai. Borbat. To guys, ahi ekdom Bhutan gete palu ahi. Sauk. Ipini bitorot kiba documents check korbo sage. Document dikena jaisu aru. Kya kya dena padega pata nahi yaar. तो इधर ऐसे कुछ घुसना पड़ेगा काउंटर में बोल तो गाइस हमारे एकदम बम मिस्ते हो गेल तो भूटान एवेरा रहिपिने जाबा नवारो आमी सुनिले माने की करले इखन खुदरा गासन नानिले माने आगते माने जिकुनु एखन खाटो लगते होसिले आजकालि तनेके न होय गाइस आजकालि माने की लागे खुदरा गासन लागे खुदरा गासन सो खुदरा गासन सुनिले माने नानिले मय तो आनिसिलु बाद एखन नाय এজন হলে দুজনক যাব নিদিয়ে ন ভূটান বাই বাই কারণ গাইস কি কম আর ডকুমেন্টে খেলি মেলি লাগিল বেলেগ দিন আহি দেখাই আছো তো গাইস আজি মানে এনুকা ফিল লাগি আছে ন একদম ইন্ডিয়ার বাইরে যাম অসমৰ বাইরে নহয় গাইস বেলেগ এখন কান্ট্রি হয় ভূটান তো ভূটানৰ বাৰু এটা ভিজা চিজা নাই পিছত লগ একদম এখন গাঁও বুলি চাব পাৰে ভূতৰ কাতেৰে ভূতৰ কাখন দি কেনে সোমাই যাম জাগাত তো গাইস ভিডিওটো চাই লাগিব চালো রেডি টু লাদাখ নে লাদাখ নহয় আৰু ভূটান ভূটান দিস ইজ রঙিয়া তুলসীবাৰী বজাৰ দারুগছি বজাৰত যাম গাইস বা ভোগালী বিহুৰ বজাৰ না গাইস একদম কুবে বেলেগ বা দিস ইজ ভোগালী বিহু গৰমীও নাই বেছি ঠাণ্ডাও নাই ঠাণ্ডা মানে কি আৰু জেগা জেগাত মাৰিলে ঠাণ্ডা গমে নাপায় তো শুনিলে একদম ৰেইনকোট চেইনটো মাৰি লৈছে ঠাণ্ডা আৰু সোমাব মানে নাই গাইস আমি কালি আহিছিলো মানে ভদকাত নহয় কাৰণে আমাক সোমাব নিদিলে ভূটান আজি এবাৰ চাই লওক মেনকাটি গাৰ্ডেন গাইস এ ফিউ মোমেন্টছ লেটাৰ তো গাইস ফাইনালি আমি ভূটান একদম এন্টাৰ কৰিলো ভূটানত সোমাই এতিয়া এনেকুৱা দৃশ্য তো বাইকখন পাৰ্ক কৰিলো হাঁ ভালকে বিল্ডিংখন কাল লাগিলে মানে ইয়ালো ইয়ালো নেকি গাইস একদম কম্পালচৰি চাগে ইয়ালো কৰিবৰ কাৰণে পাৰ্ক গাইস ৰধে মধ্যে মানে জহা যায় সোমাই দিব নোৱাৰি ইয়াতে চব ডিচিপ্লিন এই পাক ঘূৰি যায় কেনে আকৌ তাতে থ'ব লাগিবগে ভূটান গাইস ভূটান ভূটান তো গাইস ফাইনেলি আমি ভূটানত সোমাই গ'লো চ' দেখাই আছো আগলৈকে কি কি হয় তো আহি গাইস মজা লাগিছে একদম মাস্ক চাক্স পিন্ধি লৈছো চুপাৰ ফিলিং চুপাৰ এই ইণ্ডিয়াৰ বাহিৰত গাইজ বেলেগ এখন দেশত আজি এইটো গাইজ কিবা ঘূৰাব লাগে ভূটানৰ এইখন কি ৰয়েল ভূটান পুলিচ ডিভিশ্যন এটা পুলিচ ষ্টেচন থাকে গাইজ ভূটান কাছত আছে চেহাৰ তো গাইজ আপোনালোকেও যদি আহিব বিচাৰে ভূটান তো গাইজ আহিব পাৰে একো নালাগে বাচ ভূটাৰ কাৰ্ডখন হ'লে হ'ল আগতে মানে আধাৰ কাৰ্ড আৰু পান কাৰ্ড কিবা কাৰণে এখন দিলেও হোৱা আছিলে কিন্তু আজিকালি সেইবিলাক নহয় গাইজ ভূটাৰ কাৰ্ডখন লাগিবই একদম মাষ্ট বি প্ৰয়োজন ডুপ্লিকেট আনিলেও নহ'ব গাইজ একদম ৰিয়েলখনে লাগে ভূটাৰ কাৰ্ডখন ভূটাৰ কাৰ্ডখন লৈ আহক আৰু ভূটানৰ এখন সৰু মানে চহৰ এখন আপোনালোকে উপভোগ কৰিব পাৰিব এণ্ড দেখালেও বাৰু কি কি আছিলে চাই লওঁ ক'ত ক'ত আৰু কি দেখা পাওঁ আৰু গাইজ এটা কথা ভূটানত আহিলে ভাল একদম যদি একদম গাড়ী আনে আপোনালোকে অলপ খালী কৰি আনিব কাৰণ ভূটানত তেলটো অলপ কমতে পায় 79 কিবা লিটাৰ এনেকৈ আছে 79 আমাৰ তাতে পাই কিমান 100 হৈছে পায় ন 97 মানে এতিয়া 79তে 1 লিটাৰতকৈ পোৱা যায় তো গাইজ অঁ গাড়ী চাড়ী আনিলে একদম খালী কৰি আনিব আৰু যাওঁতে একদম ভুল ধামাকা ফুল টেংকি কৰি লৈ যাব আৰু কি কি দেখা পাব বাৰু ভূটানত চাই লওঁ ঘূৰি ঘূৰি ক'ত কি পাওঁ দেখতে ৰাহিয়ে গাইজ এইটো হৈছে ভূটানৰ বেংক এনেকুৱা টাইপ কিবা বি অ' বি ইয়াতে আছে কেণ্টিন চাব পাৰে আৰু ভূটানৰ মন্দিৰগিলা এনেকুৱা চাই গাইজ এইটো নিয়মত মানে এনেকৈ এনেকৈ ঘূৰিব লাগে তো গাইজ একদম ভূটানৰ ভিতৰত সোমাই একদম স্পেচিয়েল এক্সপিৰিয়েঞ্চ আৰু গাইজ ঔ আগলৈকে যাই আছোঁ কি দেখা পাওঁ বাৰু আৰু ভূটানত চাওঁ বাৰু চাৰে হওক গাইজ দেখাব চেষ্টা কৰিম আৰু ক'ত কি কি দেখা পায় আপোনালোকে ভূটানত আহিলে কি কি চাব পাৰিব চ' চাৰে হওক
ये सब देखो बाइक से घूम रहा है गाइस बाइक से भूटान में आरो गाइस भूटान होन एनुका साफाता माने प्लास्टिक प्लास्टिक बेसी देखा ना पाबो ए आरो एकदम धूम्रपान तो एते नसले एकदम गैर कानूनी है गाइस ए बिलाक माने धूम्रपान सुम्रपान ना था कारण एखन देखक माने एकदम पूरा खूबसूरत देशो में से एक माना जाता है आही आही मैं त नूतन लोकेशन पालु यासा बुद्धदेव मूर्ति ऊपर बुढा का फोटो कैसे तो गाइस बुढा एकदम पीसफुल ठाई होय बिलाक आही गने घुरिबो पारे एंड थुना लागे आरो आरो जाने आमार जने के माने गाइस की होय आमी जने के त माने आथुगारी बा हेने के खिया लो तो एत माने की होय एंगे घुरिबो लागे एने के राउंड राउंड होय घुरि थाकिबो लागे सो एत होय एने के घुरि थाकिबो लागे ভাল লাগে আৰু গাইছ নিয়মবিলাক গাইছ প্ৰথমবাৰ কাৰণে আহিছোঁ ন কিবা কাৰণে ভুল হ'ব পাৰে ক'ত কি কৰিব লাগে আপোনালোকে যদি জানে ক'ৰবাত ভুল হৈছে তো কমেণ্ট কৰিব গাইছ ক'ত ক'ত ভুল হৈছে ভূটানখনো গাইজ আগতে মানে আমাৰ ভাৰতৰ লগতে জড়িত আছিলে বাট এতিয়া নহয় এতিয়া বাৰু আলাগ আলাগ হৈ গ'ল কি কাৰণত বাৰু এতিয়া মই ভালকৈ নাজানো গাইজ এইটো লাষ্ট এণ্ডলৈকে আহি গ'ল একদম সেইখিনি আৰু ভিজা পাছপৰ্ট চাছপৰ্ট কিবা লাগে তো এইখিনি যাব নোৱাৰোঁ গতিকে আমি ফটোকাতে দি আহিছিলোঁ ন চ' এইখিনি যাব নোৱাৰোঁ আৰু বাই বাই এইখিনি নটিছৰ কিবা দিয়া আছে চাওক আমাৰ পুৰি আহি গ'ল পুৰি এটা পুৰি আহি কেনে ঘৰতে একদম ওলাই দিছোঁ তো গাইজ আমাৰ ঘৰতে ঘৰতে একদম গধূলি হৈ গ'ল গধূলিৰ ভিউ কি চু এনেকুৱা ভূটানৰ মানে ইয়াত মানে মানুহ চানুহ একদম জনসংখ্যা বেছি নাই একদম পাতলা পাতলা মানুহ ঘূৰি থাকে দেখা নাই গাইছ সেইকাৰণে মানে জেগাখিনি ঠাইখিনি বঢ়িয়া লাগে একদম শান্তি আৰু একদম না বোলে গাড়ীৰ জাম আছে নাই কি আছে পূৰা এজন দুজন পাতলা পাতলাকৈ ধুনীয়াকৈ যাই থাকে বেছিকৈ ছোৱালী যাই থাকে সেইটো নকমো গাইছ তো গাইছ ভিডিঅ'টো এইখিনিয়ে আছিলে তো ভিডিঅ'টো যদি ভাল পালে এটা লাইক কৰিব এণ্ড কোনোবা যদি নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব আৰু আগলৈকে এনেকুৱা ভাল ভাল ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম তো গাইছ মিলতে হে নেক্সট ভিডিঅ' মে তাৰপৰা খেলি বাই বাই